নিশা ভূপেন দা আহিছিল মানুহৰ কথা সুধিছিল মই লাজ পালো ভূপেন দা সময়তকৈ আগত জীয়াব জনা মানুহ আছিল ভূপেন দাই সকলো জানে আচলতে ভূপেন দা গানৰ কথাই মানুহৰ জীৱন আছিল গানৰ মাজেৰে সংস্কৃতিক দাঙি ধৰি অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম নতুন ভাৰত গঢ়িম বুলি ঐক্যতাৰে কথা কোৱা প্ৰথম অসমীয়াজনেই ভূপেন দা অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম নতুন অসম গঢ়িম নতুন অসম গঢ়িম সৰ্বহাৰাৰ সৰ্বস্ব বস্তুবাদী সাধনাত ব্ৰতী নহয় মানৱতাৰ বিশ্ব গঢ়াৰ কথা কোৱাজন ভূপেন দা লুইতৰ পাৰৰ লাচিতক নেদেখি প্ৰকৃত মানৱক নেদেখি লুইতক প্ৰশ্ন কৰি মানৱতাৰ কথা কোৱাজন ভূপেন দা আমি অসমীয়া ভাৰতৰ পৃথক নহয় আমিও মহাভাৰতৰ মহা অংগ কামৰূপ তেজপুৰৰ কথা বুকু ডাঠ কৰি কোৱাজন ভূপেন দা ভূপেন দাৰ প্ৰত্যেকটো গান সমাজৰ একোখন নিভাঁজ ছবি মই এটি যাযাবৰ ধৰাৰ দিহিঙে দিপাঙে আচলতে ভূপেন দাৰ গান ভূপেন দাৰ কথা তিনিওকালৰ মানুহৰ জীয়া কাহিনী বোধহয় ভূপেন দা আছিল মানুহৰ শৰীৰৰূপী এক শক্তি বৰগীতৰ সুৰে সুৰকাৰ জ্যোতিক বলিয়া কৰিছে এতিয়া আধুনিক গীতেৰে লুইত পৰিয়া ডেকা ল'ৰা জাকক উন্মাদ কৰি তুলিছে অস্ত্ৰ হিচাপে লৈছে এটি বৰগীতৰ সুৰ শুনো শুনো ৰে সুৰ বৈৰী প্ৰমাণা নিশাচৰণা শনিদানা হৈ উঠিছে লুইতৰ পাৰৰে আমি ডেকা ল'ৰা মৰিবলৈ ভয় নাই